অসমীয়া সমাজৰ প্ৰচলিত কিছু মন্ত্ৰ এই ভিডিঅ'টোৰ জৰিয়তে আগবঢ়াইছোঁ। মোৰ ইউটিউব চেনেলটো হৈছে আৰবি অনলাইনৰ জৰিয়তে আপোনালোকলৈ মই আজি মাছ ধৰা বা বৰশী বোৱা মন্ত্ৰ আগবঢ়াইছোঁ। এই মন্ত্ৰ উচ্চাৰণ কৰি যদি আপুনি বৰশী বাব যায় তেতিয়াহ'লে আপোনাৰ অসংখ্য মাছ লাগিব। এটা কথা মনত ৰাখিব, মন্ত্ৰবোৰ সদায় বিশ্বাসৰ ওপৰতে প্ৰতিষ্ঠিত হয়। মই সম্পূৰ্ণ মন্ত্ৰ এই ভিডিঅ'টোত দিছোঁ। মন্ত্ৰবোৰ প্ৰায় লুপ্ত হ'বলৈ ধৰিছে আৰু প্ৰায়ভাগ মই সংৰক্ষণৰ চেষ্টা কৰিছোঁ। এতিয়া মই বিশেষকৈ মন্ত্ৰসমূহৰ মাজলৈ যাওঁ। ৰামৰ আজ্ঞাৰে বৰশী লৈ মাছলৈ যাওঁ। মোৰ বৰশীত কুঁহি চেনি খায়, লোকৰ বৰশীৰ ওচৰে নেযায়। মচুন্দৰীৰ বচনে শিৰে দিলে হাত, মোৰ বৰশীত মাছ লাগি থাক। মোৰ চুং এৰি আন চুঙে যাৱ, তেবে মহাদেৱৰ মাথা খাৱ। এই মন্ত্ৰ যদি আপুনি বৰশী বাবলৈ যায় তেতিয়াহ'লে আপুনি বৰশীটোত এই মন্ত্ৰটো গাই জাৰি দিয়ক, তেতিয়া নিশ্চয় আপুনি দেখিব বহুত মাছ আপোনাৰ বৰশীত লাগিব।